নমস্কার, আজি 8 অক্টোবর। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা খণ্ডৰ কেইবাটাও খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছো। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। হাৰিয়ানাত বিজেপিৰ কোনো বিকল্প নাই। কিয় হাৰিয়ানা হেৰুৱাব, হেৰুৱাৰ দিশে কংগ্ৰেছ। এটা গুৰুত্বপূৰ্ণ খবৰ, পলিটিকেল আপডেট জনোৱাৰ চেষ্টা কৰিছো। এটা নিৰ্বাচনী ফলাফলৰ আপডেট। হাৰিয়ানা আৰু জম্মু কাশ্মীৰৰ জিকি জিকিও হাৰি গ'ল, হাৰি গৈছে কংগ্ৰেছ। জিকি জিকিও যেন হাৰি গৈছে কংগ্ৰেছ। জয়ৰ নিচেই কাষৰ পৰা বাৰে বাৰে থমকি ৰ'ব লগা হৈছে কংগ্ৰেছ। অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, হাৰিয়ানা হেৰুৱাটো প্ৰায় নিশ্চিত হৈ পৰিছে কংগ্ৰেছৰ বাবেই। ইফালে জম্মু কাশ্মীৰত চৰকাৰ গঠন কৰিব নোৱাৰে বিজেপিয়ে। জম্মু কাশ্মীৰত NCP প্লাছ কংগ্ৰেছ চৰকাৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। কিন্তু হাৰিয়ানাৰ দখল কৰিবলৈ দৃঢ় বিশ্বাসী আছিল কংগ্ৰেছ। হাৰিয়ানা দখল কৰিবলৈ দক্ষিণ ভাৰতৰ নীতি অৱলম্বন কৰিছিল কংগ্ৰেছে। কৰ্ণাটক, তেলেংগানা মডেলেও হাৰিয়ানাত কংগ্ৰেছক নিদিলে অগ্ৰগতি। কৰ্ণাটক, তেলেংগানা মডেলেও হাৰিয়ানাত কংগ্ৰেছক নিদিলে অগ্ৰগতি। এইবাৰ হাৰিয়ানাত বিজেপিয়ে মেজিক নম্বৰ পাৰ কৰি ভৰি দিছে 48ত। আনহাতে 34টা সমষ্টিতে অগ্ৰগতি লাভ কৰি আছে কংগ্ৰেছে। হাৰিয়ানাত কেতিয়াও বিজেপিৰ দুৰ্গ কপাব নোৱাৰিব নেকি কংগ্ৰেছে? কিন্তু হাৰিয়ানাক লৈ এতিয়াও আশাবাদী হৈ আছে কংগ্ৰেছ। সন্ধিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে এইবাৰ আৰ্জিকৰ হস্পিটেলৰ ভয়ংকৰ ঘটনা। আপোনাৰ নিশ্চয় মনত আছে আৰ্জিকৰ হস্পিটেলৰ ঘটনাৰ পিছতে আজি 50গৰাকীকৈ চিকিৎসকে কৰিছে পদত্যাগ। কেৱল সিমানেই নহয়, 50গৰাকী চিকিৎসকে পদত্যাগ কৰাৰ পাছতো প্ৰতিবাদত বহিছে চিকিৎসক। কলকাতাৰ আৰ্জিকৰ হস্পিটেলৰ চিকিৎসকৰ পদত্যাগ এটা ব্ৰেকিং নিউজ। একেলগে 50জন চিকিৎসকে পদত্যাগ কৰিছে। 9 আগষ্টত হস্পিটেলৰ ভিতৰত সংঘটিত হৈছিল ভয়ংকৰ ঘটনা। ট্ৰেইনী চিকিৎসকৰ সৈতে ভয়ংকৰ কাণ্ড সংঘটিত কৰিছিল সঞ্জয় ৰয়ে। CBIৰ চাৰ্জশ্বীটত স্পষ্ট সঞ্জয়ৰ অপৰাধ। সমগ্ৰ দেশ কঁপি উঠিছিল এই ভয়ংকৰ ঘটনাৰ পিছতে। CCTV ফুটেজত স্পষ্ট হৈ পৰিছিল সঞ্জয়ৰ অপৰাধ। অপৰাধৰ প্ৰাক্তন অধ্যাপক ডক্টৰ সঞ্জীৱ ঘোষকে গ্ৰেপ্তাৰ কৰিছিল CBIয়ে। হস্পিটেলৰ প্ৰাক্তন অধ্যাপক ডক্টৰ সঞ্জীৱ ঘোষক আৰক্ষীয়ে CBIয়ে গ্ৰেপ্তাৰ কৰিছিল। আৰু 9 অক্টোবৰত দেশজুৰি অনশনৰ প্ৰতিজ্ঞা লৈছিল পশ্চিমবংগৰ চিকিৎসকসকলে। দোষীক শাস্তি নকৰা পৰ্যন্ত অনশন কৰাৰ প্ৰতিজ্ঞা এবাৰ চিকিৎসকৰ। অনশনৰ মাজতে 50জন চিকিৎসকেও পদত্যাগ কৰিছে। পৰৱৰ্তী খবৰ, বিৰোধীয়ে নাম সলনি কৰে, সমষ্টি সলনি কৰে, কৰি থাকক, একো লাভ নাই। বিৰোধী নেতাসকলে এতিয়া পুনৰ নিজৰ পুৰণি সমষ্টি এৰি বেলেগ সমষ্টি বিচাৰি ফুৰিছে। এই মন্তব্য কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। এটা গুৰুত্বপূৰ্ণ খবৰ, বিৰোধীয়ে নাম সলনি কৰিও একো উন্নতি নহ'ব। বিৰোধীয়ে নাম সলনি কৰি একো লাভ নাই। লোকসভাৰ নিৰ্বাচনতো ৰাইজে আঁকোৱালি নল'লে বিৰোধীক। ভগৱানে আমাক কাম কৰিবলৈ শক্তি দিছে। আমি কাম কৰিছো, আশীৰ্বাদ পাইছো। কোনেও পূৰ্বতে নকৰা কাম আমি কৰি আছো। বিৰোধীয়ে যি কৰে কৰি থাকক, নাম সলনি কৰে, সমষ্টি সলনি কৰে, কৰি থাকক। নিজৰ নিজৰ সমষ্টিত ইলেকশ্যন খেলিবলৈ সাহস নাই বিৰোধীৰ। নিজৰ পুৰণি সমষ্টি এৰি বেলেগ সমষ্টি বিচাৰি ফুৰিছে বিৰোধী নেতাসকলে। বিৰোধী দলৰ উমৈহতীয়া মঞ্চ অসম সন্মিলিত মৰ্চাক কটাক্ষ কৰিছে এইদৰে মন্ত্ৰী পীযুষ হাজৰিকাই। পৰৱৰ্তী খবৰ, ভুল প্ৰমাণিত হ'ল এক্সিট পোল। হাৰিয়ানাত একেৰাহে তৃতীয়বাৰৰ বাবে চৰকাৰ গঠনৰ পথত বিজেপি। এক্সিট পোলৰ মতে হাৰিয়ানাত সুকলমে চৰকাৰ গঠন কৰিব কংগ্ৰেছে। বহুতৰে ভৱিষ্যতবাণী আছিল যে কংগ্ৰেছ শিবিৰে 64খন আসন পৰ্যন্ত লাভ কৰিব। নিৰ্বাচনৰ পাছত 7টা বুথ ৰিটাৰ্ণ সমীক্ষাত এই দাবী কৰা হৈছিল। কিন্তু ভোট গণনা আৰম্ভ হোৱাৰ লগে লগে এক্সিট পোল ভুল বুলি প্ৰমাণিত হ'ল। কংগ্ৰেছক এৰি বহুদূৰ আগবাঢ়িছে বিজেপিয়ে। শেহতীয়া খবৰ অনুসৰি 50খন আসনত আগবাঢ়ি আছে গেৰুৱা শিবিৰ। আনহাতে 35খন আসনত আগবাঢ়ি আছে কংগ্ৰেছ। 4 অক্টোবৰত হাৰিয়ানাত 90টা বিধানসভা সমষ্টিত এক পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল। ইয়াৰ পিছত ইটোৰ পিছত সিটোকৈ এক্সিট পোল প্ৰকাশ পাইছে। হাৰিয়ানাত কংগ্ৰেছে অকলে চৰকাৰ গঠন কৰিবলৈ ওলাইছে বুলি দাবী কৰা হৈছে।
খাতা বুট রিটার্ন সার্ভের খারাংশ কংগ্রেসে কম বেশি পরিমাণে 49-64 খন আসন লই হরিয়ানাত পুনের ক্ষমতালে অহার সম্ভাবনা আছে। অর্থাৎ 10 বছর পাছত হরিয়ানাত পুনের ক্ষমতা দখল করিব কংগ্রেস শিবিরে। এক্সিট পোলে জয়ের ইঙ্গিত দিয়ার লগেলগেই কংগ্রেস কর্মী সকলে উল্লাসের সৃষ্টি করেছে। ভোট গণনার পূর্বেই দিল্লিত আরম্ভ হয়েছিল উদযাপন। আন এটা গুরুত্বপূর্ণ খবর হয়েছে, এঘন্টাতে ধ্বংস করেছে 120টা ঘাঁটি লেবাননের ক্ষেপণাস্ত্র, উত্তর দিছে ইসরায়েলি সেনাবাহিনী। আমি জানাই আছো মধ্য প্রাচ্যর এটা ডাঙর খবর, ওয়ার ব্রেকিং বিগ আপডেট এই মুহূর্তে জানার চেষ্টা করছো। এসপ্তাহের ভিতরতে ইসরায়েলক দুবার কই কপাই তুলিছে। সোমবারে ইসরায়েলের হাইফা অঞ্চলত হিজবুল্লাহ প্রায় 125টা ফাদি ওয়ান ক্ষেপণাস্ত্র নিক্ষেপ করেছে। ইয়ার প্রত্যুত্তরত ইসরায়েলের সেনাই 60 মিনিটের ভিতরতে দক্ষিণ লেবাননের 120টা হিজবুল্লাহ ঘাঁটিত ক্ষেপণাস্ত্র আক্রমণ চলাইছে। সোমবারে নিশা সেনার এক বিবৃতি অনুসরি বায়ুসেনাই লেবাননের 120টা ঘাঁটি 60 মিনিটের ভিতরতে ধ্বংস করেছে। ইসরায়েলে বিগত 2 সপ্তাহ ধরে লেবাননত অবিরতভাবে বিমান আক্রমণ চলাই আহিছে। দাবি করেছিল যে তেওঁলোকে হিজবুল্লাহর প্রায় সকল শীর্ষ নেতাক হত্যা করেছে। ইয়ার পিছতে গম পোৱা গল যে IDF-এ দক্ষিণ লেবাননত প্রবেশ করে হিজবুল্লাহর ঘাঁটি ধ্বংস করার সিদ্ধান্ত লৈছে। কিন্তু হিজবুল্লাহও পরিমরা বিদর নহয়, তেওঁলোকেও প্রত্যাক্রমণ চলাইছে। আন এটা গুরুত্বপূর্ণ খবর হয়েছে, দুর্গা পূজার এইকেইটা দিন গুৱাহাটীত বিশেষ পথ নির্দেশনা জারি করা হয়েছে। বেলতলা তিনিআলির পৰা ভেদাপাড়া চারিআলিলৈ ওয়ান ওয়ে, গণেশ মন্দিরের পৰা গণেশগুড়ি উড়ন সেতুলৈ ওয়ান ওয়ে করা হয়েছে। সমাগত দুর্গা পূজা আর দুর্গা পূজার এই কেইটা দিনত গুৱাহাটীত বিশেষ পথ নির্দেশনা দিয়া হয়েছে। গণেশ মন্দিরের পৰা গণেশগুড়ির উড়ন সেতুলৈকে ওয়ান ওয়ে করা হয়েছে। জু রোডের পৰা উড়ন সেতুর তলেরে গণেশ মন্দিরলৈ বাহনের চলাচল বন্ধ করা হয়েছে। ভেটাপাড়া চারিআলির বেলতলা তিনিআলিলৈ বাহনের চলাচল বন্ধ থাকিব। ডক্টর বি এন শইকীয়া পথত বেলতলা তিনিআলি বশিষ্ঠ চারিআলিলৈ নিষেধাজ্ঞা। এজি অফিসের পৰা সৌরভনগর ত্রিপুরা গলিলৈ এটা পথেরে চলিব বাহন। ত্রিপুরা গলির কাষতে পার্কিংয়ের ব্যবস্থা থাকিব পূজার সময়সোয়াত। বশিষ্ঠ চারিআলির পৰা বেলতলা তিনিআলিলৈ পার্কিং করিব নোৱাৰিব বাহন। ছবিপুলের পৰা বিষ্ণুপুর ফটাশিল চারিআলিলৈ বাহনের চলাচলত নিষেধাজ্ঞা জারি করা হয়েছে। ভরলুমুখের পৰা কালীপুরলৈ দীনেশ গোস্বামী পথত পার্কিং নিষিদ্ধ থাকিব। আটগাঁওর পৰা ভরলুমুখলৈ এটি রোডত পার্কিং নিষিদ্ধ পূজার সময়সোয়াত। আর কে চৌধুরী রোডের পৰা KRC রোডলৈ নচলিব বাহন। উল্লেখ করা হয়েছে জরুরীকালীন সেবা, অগ্নি নির্বাপক বাহন, এম্বুলেন্সের ক্ষেত্রত এইকেটা বিশেষ নিষেধাজ্ঞা না থাকিব।